নমস্কাৰ টাইমেটাৰ দৰ্শকক মই জ্যোতি বৈশ্যই স্বাগতম জনাইছো এই মুহূৰ্তত আপোনালোকৰ বাবে এটা ডাঙৰ খবৰ লৈ আহিছো কিয়নো ৰাজ্যত কাইলৈৰ পৰা নতুন নিৰ্দেশনা বলবৎ হ'ব আৰু ইতিমধ্যে আনুষ্ঠানিকভাৱে এই কথা প্ৰকাশ কৰা হৈছে এই মুহূৰ্তত আমি আপোনালোকক জনাইছো এটা ব্ৰেকিং নিউজ কাইলৈৰ পৰা ৰাজ্যত নতুন নীতি নিয়ম নতুনকৈ কোভিডৰ প্ৰতি লক্ষ্য ৰাখি এই নিয়মসমূহ প্ৰযোজ্য কৰা হৈছে দুপৰীয়া 2 বজাৰ ভিতৰত কাইলৈ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰিব লাগিব 2 বজাৰ ভিতৰত পূৰ্বতে 6 বজা আছিল এতিয়া 2 বজাৰ ভিতৰতে বন্ধ কৰিব লাগিব আৰু 5 মে অৰ্থাৎ কাইলৈ পুৱা 5 বজাৰ পৰা এই নতুন নিৰ্দেশনা বলবৎ হ'ব নাইট কাৰফিউৰ ক্ষেত্ৰতো সময়সীমা এতিয়া সলনি কৰা হৈছে সন্ধিয়া নিশা 6 বজাৰ পৰা এতিয়া নৈশ সান্ধ্য আইন বলবৎ হ'ব পূৰ্বে 8 বজাৰ পৰা আছিল 6 বজাৰ পৰা পুৱা 5 বজালৈকে থাকিব আৰু 2 বজাতে দোকান বন্ধ হ'ব লাগিব আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাম যে নতুন নিৰ্দেশনাত কি কথা প্ৰকাশ কৰা হৈছে শীৰ্ষ আৰক্ষী বিষয়া জিপি সিঙে এই মুহূৰ্তত টুইটাৰত এই কথা প্ৰকাশ কৰিছে সম্ভৱ হলে আমি ষ্টুডিঅলৈ আহিবলৈ ধাৰাবাহিকভাৱে প্ৰচেষ্টা অব্যাহত ৰাখিছো আৰু আপোনালোকক তথ্য দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছো এয়া জিপি সিঙে টুইটাৰত ইতিমধ্যে এই কথা প্ৰকাশ কৰিছে যে কি কথা উল্লেখ কৰা হৈছে আপুনি যদি গভৰ্ণমেণ্ট অফ আসামৰ এই মুহূৰ্তত অৰ্ডাৰ to say ইয়াত তেওঁলোকে লিখি থৈছে যি সমূহ নিৰ্দেশ লোৱা হৈছে earlier and shall come in force from 5 am May 5 2021 and remain in force until further orders অৰ্থাৎ কাইলৈ পুৱা 5 বজাৰ পৰা এই নতুন নিৰ্দেশনা বলবৎ হ'ব আৰু যেতিয়ালৈকে নতুন নিৰ্দেশনা নিদিয়ে এই নতুন এই সমূহ যি নিৰ্দেশ দিয়া হৈছে এই সমূহ বলবৎ থাকিব কি কথা কোৱা হৈছে আমি আপোনালোকক দেখুৱাম কিন্তু আটাইতকৈ ডাঙৰ কথাটো কি প্ৰকাশ কৰা হৈছে এটো চাওক all shops and commercial establishments shall shut down at 2 pm on all days কেবাটাও বৃহৎ সিদ্ধান্ত লৈছে আন কি সিদ্ধান্ত আছে কম কিন্তু এই মুহূৰ্তত ডাঙৰ সিদ্ধান্তটো হৈছে 5 নম্বৰ পইণ্টটো all shops and commercial establishments shall shut down at 2 pm on all days অৰ্থাৎ সকলো দিনতে 2 বজাৰ ভিতৰত সকলো দোকান কমাৰ্চিয়েল এষ্টাব্লিশমেণ্ট আদি বন্ধ হৈ যাব লাগিব এই কথা স্পষ্টভাৱে প্ৰকাশ কৰা হৈছে তাৰ লগতে আনটো বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নাইট কাৰফিউক লৈ তাৰো তথ্য আমি আপোনালোকক এই মুহূৰ্তত দিন নাইট কাৰফিউক লৈ কি বৃহৎ সিদ্ধান্ত লোৱা হৈছে নাইট কাৰফিউত চাওক নাইট কাৰফিউ তেওঁলোকে কি কথা উল্লেখ কৰিছে নাইট কাৰফিউত যদি আপুনি চাই there shall be a total ban of movement of individual from 6 pm to 5 am daily except for the exemption as follows emergency service বাদ দি বাকি যি সকল আছে 6 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈকে নাইট কাৰফিউ থাকিব এয়া নতুন নিয়ম পৰৱৰ্তী ইয়াৰ পূৰ্বে 8 বজাত আছিল কিন্তু এতিয়া 6 বজাৰ পৰা নিশা 6 বজাৰ পৰা পুৱা 5 বজালৈকে নাইট কাৰফিউ দিয়া হৈছে আৰু কাইলৈ পৰা এই নতুন নিয়ম ৰাজ্যত বলবৎ হ'ব ইয়াৰ লগতে আন বহু নিৰ্দেশনা এই মুহূৰ্তত আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা হৈছে আমি এটাকৈ আপোনালোকক সেই নিৰ্দেশনা দেখুৱাই যাম কি নতুন নিৰ্দেশনা এই মুহূৰ্তত দিয়া হৈছে আমি প্ৰথমটো নিৰ্দেশনা আপোনালোকক দেখুৱাইছো ইয়াত গ্যাদাৰিঙৰ ক্ষেত্ৰত লিখিছে নো মিটিং এণ্ড গ্যাদাৰিং অফ এনি at any open or closed space shall be allowed কোনো ধৰণৰ সমাবেশ কৰিবলৈ এই মুহূৰ্তত অনুমতি দিয়া হোৱা নাই হেয়া বন্ধ ঠাইত হওক বা মুকলি ঠাইত হওক কোনো ধৰণৰ গ্যাদাৰিং কৰিব নোৱাৰিব বা সমাবেশ কৰিব নোৱাৰিব for marriages only religious part will be allowed with the presence of maximum 20 number persons no reception parties will be allowed পোস্ট অর প্রি ম্যারেজ বিবাহৰ ক্ষেত্ৰত নতুন নিয়ম আহিছে ইয়াৰ পূৰ্বে 50 জন 100 জনলৈকে আছিল কিন্তু এবাৰ কোৱা হৈছে মাত্ৰ 20 জন মানুহ থাকি যি সমূহ নীতি নিয়ম আছে ৰিলিজিয়াছ যেটো পাৰ্ট আছে যি সমূহ নীতি নিয়ম আছে সেই সমূহে কৰিব পাৰিব আৰু কোনো ধৰণৰ ৰিসেপশন পাৰ্টি কৰিব নোৱাৰিব স্পষ্ট কৰি দিয়া হৈছে at all religious places congregation of not more than 5 person shall be allowed at any time ধৰ্মীয় স্থানত এতিয়া নতুন নিয়ম আহিছে 5 জনতকৈ অধিক লোক এতিয়া ধৰ্মীয় স্থানত সমাবেত হ'ব নোৱাৰিব ইয়াৰ পূৰ্বে 20 জন আৰু 50 জন আছিল এই নতুন নিয়ম আহিছে যে 5 জনতকৈ অধিক লোক সমাবেত হ'ব নোৱাৰিব funeral last rite related gathering shall not be more than 20% for is disease অৰ্থাৎ মৃত্যু হোৱা লোকৰ ক্ষেত্ৰত 20 জনতকৈ অধিক লোক সমাবেত হ'ব নোৱাৰিব আৰু কি কথা কোৱা হৈছে এই নতুন নিৰ্দেশনাত all shops commercial establishment shall shut down at 2 pm on all days অৰ্থাৎ সকলো ধৰণৰ দোকান পোহাৰ কমাৰ্চিয়েল এষ্টাব্লিশমেণ্ট 2 বজাৰ ভিতৰত বন্ধ হ'ব লাগিব এইটো এটা গুৰুত্বপূৰ্ণ খবৰ ৰেষ্টুৰেণ্টছ ধাবাস এণ্ড আদাৰ can entertain dining guests only up to 2 pm restaurant dhaba ba on pranto 2 বজালৈকে হে তাত গৈ খাদ্য গ্ৰহণ কৰিব পাৰিব take away including home delivery of the food is allowed till 6 pm after which only home delivery of the food will be allowed
এইটো এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে 6 বজালৈকে খাদ্য লৈ যাব পাৰিব আৰু 6 বজাৰ পিছত যদি আপোনাক খাদ্য লাগে একমাত্ৰ হোম ডেলিভাৰীহে আপুনি পাব আপুনি নিজে গৈ খাদ্য আনিব নোৱাৰিব কিয়নো 6 বজাৰ লগে লগে নাইট কাৰফিউ আৰম্ভ হৈ যাব 7 নম্বৰ পইণ্টটো চাওঁ ৰেষ্টুৰেণ্ট অপাৰেটিং ইন এ হোটেল অৰ এ ৰিজৰ্ট কেন এলাউ আউটসাইড গেষ্ট আপ টু 2 PM only however in-house guest of the hotel resort may be allowed to dine up to the usual time of operation যদি কোনোবা বাহিৰৰ পৰা গৈছে 2 বজালৈকে ৰেষ্টুৰেণ্ট ৰিজৰ্ট আদিত গৈ নিজৰ খাদ্য গ্ৰহণ কৰিব পাৰিব অৱশ্যে ভিতৰত থকা সকলে যি তেওঁলোকৰ নীতি নিয়ম আছে সেই নীতি নিয়মৰ মতে পূৰ্বৰ সময় অনুসৰি খাদ্য গ্ৰহণ কৰিব পাৰিব যিসকল তাত থাকি লৈছে delivery of essential good through e-commerce may continue with the observation of the covid appropriate behavior ই-কমাৰ্চৰ জৰিয়তে যি ই-কমাৰ্চৰ জৰিয়তে অনানিয়াৰ ব্যৱস্থা থাকিব কিন্তু তেওঁলোকে কোভিড প্ৰটোকল মানি চলিব লাগিব কোল্ড ষ্টৰেজ এণ্ড warehouse may continue after 2 PM however sale counters showroom etc attached to this warehouse or cold storage shall not operate after 2 PM 2 বজাৰ পিছতো কোল্ড ষ্টৰেজ আৰু warehouse কৰিব পাৰিব কিন্তু তাৰ লগত সংলগ্ন হৈ থকা যদি কোনোবা দোকান আছে বা অন্যান্য আছে তেওঁলোকে কিন্তু 2 বজাৰ পিছত অপাৰেট কৰিব নোৱাৰিব pharmacies hospital animal care centers veterinary clinics may operate without restriction being providers of essential and emergency services এই সকলক অনুমতি দিয়া হৈছে ফাৰ্মাসী হস্পিটেল এনিমেল কেয়াৰ ভেটেনেৰি তেওঁলোকে কিন্তু খুলিব পাৰিব 2 বজা বুলি তেওঁলোকৰ কোনো কথা নাই ওয়াৰ্ক প্লেসেছৰ ক্ষেত্ৰত কি কোৱা হৈছে both the government and the private ওয়াৰ্ক প্লেসেছৰ কথাত কোৱা হৈছে all offices both private and the government shall shut down at 2 PM on all days 2 বজাত এতিয়া সকলো ধৰণৰ ব্যক্তিগত হক সৰকাৰি হক কাৰ্যালয় 2 বজাত বন্ধ কৰিব লাগিব এটো এটা নতুন নিৰ্দেশনা এই মুহূৰ্তত আহিছে 2 বজাত কেৱল দোকান পোহাৰেই নহয় সকলো ধৰণৰ প্ৰাইভেট হক সৰকাৰি হক সকলো কাৰ্যালয় 2 বজাৰ ভিতৰত প্ৰতিটো দিনত বন্ধ কৰিব লাগিব এটো এটা নতুন নিৰ্দেশনা আহিছে এবাৰ নতুনকৈ এটো ইনক্লুড কৰা হৈছে তাৰ পাছত উল্লেখ কৰা হৈছে except officers only 50% employees can work from office officer সকলক বাদ দি 50% কৰ্মচাৰীয়েহে কাৰ্যালয়ত কাম কৰিব পাৰিব however 1 and 2 above will not be applicable for organizations rendering essential emergency services law enforcement services and election work অৱশ্যে এই দুটা নিয়ম যি সকলে জৰুৰীকালীন সেৱাৰ লগত জড়িত হৈ আছে আপাতকালীন সেৱাৰ লগত জড়িত হৈ আছে ল এনফোৰ্সমেন্টৰ লগত জড়িত হৈছে বা নিৰ্বাচনৰ কামকাজৰ লগত জড়িত হৈছে তেওঁলোকৰ বাবে এই দুটা পইণ্ট এপ্লিকেবল নহয় তাৰ বাহিৰে বাকিৰ ক্ষেত্ৰত এই কথা এতিয়া এপ্লিকেবল হ'ব কাইলৈৰ পৰা এই নতুন নীতি নিৰ্দেশনা আহিব 3 number point to কোৱা হৈছে pregnant women employees and women with children of 5 years or below working under any government public sector unit financial institute private organization irrespective of their grade shall be eligible to work from home গৰ্ভৱতী মহিলা আৰু যদি কাবাৰ তেওঁলোকৰ 5 বছৰতকৈ কম বয়সৰ শিশু আছে তেওঁলোকে work from home কৰিব পাৰিব তেওঁলোকৰ বাবে work from home দিবলৈ ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে person with disabilities working in any government PSU financial institute private organization shall be exempted from attending duties with অৰ্থাৎ বিশেষভাৱে সক্ষম লোকসকলে এই কেইটা দিনত তেওঁলোক কাৰ্যালয়লৈ আহিব নালাগে এই কথাও ইতিমধ্যে ইয়াত প্ৰকাশ কৰা হৈছে তাৰ লগতে কি কোৱা হৈছে এডুকেশনাল ইনষ্টিটিউট গভৰ্নমেন্ট এণ্ড প্ৰাইভেটৰ ক্ষেত্ৰত নতুন নিয়ম অল এডুকেশন ইনষ্টিটিউট ইনক্লুডিং স্কুল কলেজেছ ইউনিভাৰ্চিটি মাষ্ট প্ৰভাইড কোৱালিটি অফ ভাৰ্চুৱেল অপচন অনলাইনৰ ওপৰত গুৰুত্ব দিবলৈ শৈক্ষিক প্ৰতিষ্ঠানসমূহক আহ্বান কৰা হৈছে তাৰ পাছত কি কৈছে এডুকেশন ডিপাৰ্টমেন্ট উইল ইছ্যু এ ডিটেইল গাইডলাইন SOP uninterrupted education service keeping view of the covid-19 অৰ্থাৎ শিক্ষা বিভাগৰ তৰফৰ পৰা পুনৰবাৰ আন এখন SOP আহিব আৰু এই ক্ষেত্ৰত অধিক তথ্য তাত প্ৰকাশ কৰা হ'ব পাব্লিক ট্ৰান্সপোৰ্ট গভৰ্নমেন্ট এণ্ড প্ৰাইভেট ৰাজহুৱা পৰিবহণ ব্যৱস্থাৰ ওপৰত কি কোৱা হৈছে all public transport authorities shall enforce covid-19 appropriate behavior and sitting inside the vehicle carriers containment etc covid-19 ৰ নীতি নিয়ম মানি চলিব লাগিব auto rickshaws cycle rickshaws taxi shall operate with one driver 2 passenger maintaining social distancing এগৰাকী চালক আৰু দুগৰাকী যাত্ৰী এই নিয়ম মানি চলিব লাগিব অটো ৰিক্সা সাইকেল ৰিক্সা হক বা অন্যান্য হক আৰু তেওঁলোকে সামাজিক দূৰত্ব মানি চলিব লাগিব তাৰ লগতে সিটি বাসেস inter district interstate buses will be allowed to operate only 50% of the seating capacity যিসমূহ বাস আছে সিটি বাস হক জিলা সমূহৰ মাজত যাত্ৰা কৰা বাস হক বা অন্যান্য বাসসমূহে 50% যাত্ৰী লৈহে যাত্ৰী কৰিব পাৰিব wearing of face mask is mandatory even for a single person driving in vehicle in case of the person traveling in any private car up to 100% of its sitting capacity wearing face mask is mandatory for all person আপুনি যদি অকলেও গাড়ী চলাই গৈছে তেতিয়াও কিন্তু আপুনি অকলে গাড়ী চলাই গলেও কিন্তু আপুনি মাস্ক পৰিধান কৰাটো বাধ্যতামূলক আৰু গাড়ীত আপোনাৰ বাহনত আপোনাৰ ব্যক্তিগত বাহনত যিমান সংখ্যক লোক গৈছে সকলোৱে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক এই সমূহ নতুন নীতি নিৰ্দেশনা নাইট কাৰফিউ যেটো আটাইতকৈ গুৰুত্বপূৰ্ণ নাইট কাৰফিউত এই মুহূৰ্তত
কি কোৱা হৈছে তাৰ তথ্য লৈ আহিছো There shall be total ban on the movement of the individual from 6 p.m. to 5 a.m. daily. 6 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈকে নাইট কাৰফিউ আপোনালোকে বিনা কাৰণত ওলাই আহিব নোৱাৰিব 8 বজাৰ পৰিৱৰ্তে এটা নিশা 6 বজাৰ পৰাই এই নিয়ম বলবৎ হ'ব কাইলৈৰ পৰা হ'ব তাৰ লগতে obviously exemption দিয়া হৈছে কাক দিয়া হৈছে all officials and persons both government and the private involved in emergency services and all other essential services on the production of valid identity card যি সকল ব্যক্তিয়ে essential serviceৰ লগত জড়িত হৈ আছে হেয়া লাগিলে ব্যক্তিগতই হওক বা চৰকাৰীয়ে হওক তেওঁলোকে আই কাৰ্ড লৈ যাব লাগিব আৰু তেওঁলোকক এক্সাম কৰা হ'ব দ্বিতীয়তে কোৱা হৈছে all judicial officials of the court assam on production of the valid identity card তেওঁলোককো exemption কৰা হৈছে তেওঁলোককো ইয়াৰ পৰা বাদ দিয়া হৈছে all private medical personnel such as doctors nursing staff medical staff and other hospital services such as hospital, diagnostic center, clinics, pharmacies, pharmaceutical companies and other medical and health services. তেওঁলোককো ইয়াৰ পৰা আতৰাই ৰখা হৈছে pregnant women and patients for getting medical and health service যি সকলক চিকিৎসা সেৱাৰ প্ৰয়োজন আছে গৰ্ভৱতী মহিলা নাইবা ততাতৈয়াকৈ কোনো ৰোগীক যদি চিকিৎসা সেৱা লাগে তেওঁলোকে অৱশ্যে এই নাইট কাৰফিউৰ সময়টো যাব পাৰিব persons coming from and going to airport railway station ISBT allowed to travel and production of the valid ticket আপুনি যদি কোবালৈ যাত্ৰা কৰিছে তাৰ বাবে বিমানবন্দৰ ৰেলৱে ষ্টেচন ISBT যাব পাৰিব কিন্তু আপোনালোকে নিজৰ টিকট লৈ যাব লাগিব যে আপুনি গন্তব্যস্থানলৈ যাত্ৰা কৰিছে বা আহুতেও নিজৰ টিকট লৈ আহিব officers and official related to functioning of the officers of the diplomats of the various countries as well as persons holding any constitutional post on production of valid identity card এই সকলোকে exemption দিয়া হৈছে electronic and print media and production of the valid identity card সংবাদ মাধ্যমৰ লগত জড়িত লোকসকলকো ইয়াৰ এক্সাম কৰা হৈছে there shall be no restriction on interstate and intrastate movement transportation of the essential non essential goods no separate permission e-pass will be required for such movement হা সামগ্ৰী কঢ়িয়াই নিয়া বাহনসমূহ ৰাজ্যৰ ভিতৰতে হওক বা ৰাজ্যৰ বাহিৰতে হওক তেওঁলোকৰ কোনো সেপাৰেট e-pass নালাগে পৃথক e-pass নালাগে তেওঁলোকে যাত্ৰা কৰিব পাৰিব movement of the person related to the তাৰ লগতে উল্লেখ কৰা হৈছে movement of the person related to commercial and private establishment providing following essential service and commodities shall be allowed এই লোকসকলক যি সকল তলত দিয়া হৈছে তেওঁলোকে কিন্তু এই সময়ত অহা যোৱা কৰিব পাৰিব shops dealing with food groceries fruit vegetables dairy and milk both meat and fish animal fodder pharmaceuticals medicines and medical equipment ইয়াৰ লগত জড়িত লোকসকলে অহা যোৱা কৰিব পাৰিব bank insurance offices and ATMs তেওঁলোকে পাৰিব telecommunication internet service broadcasting cable service IT and IT enabled service তেওঁলোককো অনুমতি দিয়া হৈছে delivery of all essential goods including food pharmaceutical medical equipment through e-commerce তেওঁলোকেও অহা যোৱা কৰিব পাৰিব নাইট কাৰফিউ সময়ত পেট্ৰল পাম্প LPG CNG petroleum and gas retail and storage outlet তেওঁলোককো অনুমতি দিয়া হৈছে power generation transmission distribution unit and service এই সকলকো অনুমতি দিয়া হৈছে cold storage and warehouse ক অনুমতি দিয়া হৈছে private security guard ক অনুমতি দিয়া হৈছে manufacturing unit of essential commodities অত্যাৱশ্যকীয় সামগ্ৰী নিৰ্মাণ কৰা সকলকো অনুমতি দিয়া হৈছে production units of the service which required continuous process persons who are going for COVID-19 vaccine যি সকলে ভ্যাকচিন লবলৈ গৈছে তেওঁলোককো অনুমতি প্ৰদান কৰিছে এইদৰে এই বহু নীতি নিয়ম লৈ অহা হৈছে আৰু কাইলৈ পৰা ৰাজ্যত এই সমূহ অৰ্থাৎ কাইলৈ পুৱা 5 বজাৰ পৰা এই সমূহ নীতি নিয়ম দিয়া হৈছে shops owners shall ensure maximum 6 feet distance among the customers and shall not be allowed more than 5% inside the shop 6 ফুট দূৰত্ব থাকিব লাগিব আৰু এটা সময়ত এখন দোকানত সৰ্বাধিক 5 জন ব্যক্তি এইটো এটা নতুন নিয়ম আহিছে এইবাৰৰ SOPত Corona বহাৰ বাবে এই সমূহ নতুন নিয়ম অনা হৈছে shop owners should compulsory keep sanitizers and hand wash in their shops দোকানত sanitizers আৰু hand wash ৰাখিব লাগিব shopkeepers and customers shall have to wear masks hand gloves and maintain social distancing responsibility of the maintaining of social distancing will be on the shop owner and failure to do will be viewed very seriously and may entitle summary closure of the defaulting shops যদি কোনোবাই নিয়ম ভংগ কৰে ইয়াৰ দায়িত্ব দোকানসমূহৰ হ'ব দোকানৰ গৰাকীৰ হ'ব আৰু যদি ধৰা পৰে যে তেওঁলোকে কোভিড প্ৰটকল মানা নাই তেতিয়া হলে সেই দোকান বন্ধ কৰি দিয়া হ'ব এয়া কঠোৰভাৱে নীতি নিৰ্দেশনাৰ কথা কোৱা হৈছে industrial unit tea gardens may function subject to the observation of the covid appropriate behavior head of the unit tea garden shall be responsible for ensuring social distancing mask wearing by the workers and the staff sanitization of the industrial premises thermal scanning etc এই সমূহৰ ক্ষেত্ৰতো অনুমতি দিয়া হৈছে কিন্তু covid-19 ৰ protocol মানি চলিব panel provision শাস্ত্ৰীয় ধাৰা আছে section 51 ৰ পৰা IPC section 51 disaster management act ৰ 51 ৰ পৰা 60 লৈকে থাকিব তাৰ লগতে IPC 188 ধাৰাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব any person not wearing face masks or spitting in public places shall be fined
দ্য টিউন অফ ₹1000 আপুনি মাস্ক পৰিধান নকৰিলে 1000 টকা জৰিমনা দিব লাগিব এই কথা স্পষ্টভাৱে প্ৰকাশ কৰা হৈছে যদি ৰাজহুৱা স্থানত মাস্ক পৰিধান নকৰে বা পিক পেলাই থু পেলাই তেতিয়া আপোনাক 1000 টকা দিয়া হ'ব আৰু এইদৰে বহু নতুন নীতি নিৰ্দেশনা অনা হৈছে পুনৰবাৰ কৈছো কোভিডৰ যি সংখ্যা বাঢ়িছে তাৰ বাবে কাইলৈৰ পৰা ৰাজ্যত এইসমূহ নতুন নিৰ্দেশনা থাকিব কাইলৈৰ পৰা নতুন নিয়ম প্ৰৱৰ্তন কৰা হ'ব কাইলৈ পুৱা 5 বজাৰ পৰা এই নতুন নীতি নিৰ্দেশনা থাকিব য'ত কোৱা হৈছে গুৰুত্বপূৰ্ণ কথাটো হৈছে নাইট কাৰফিউ সময়সীমা এতিয়া নিশা 6 বজাৰ পৰা কাইলৈৰ পৰা পুৱা 5 বজালৈকে থাকিব দোকান পোহাৰ 2 বজাৰ ভিতৰত বন্ধ কৰিব লাগিব এই কথা উল্লেখ কৰিছে বিবাহ অনুষ্ঠানত সৰ্বাধিক 20 জন আৰু তেওঁলোকে কেৱল ধৰ্মীয় ৰীতি-নীতিহে কৰিব পাৰিব কোনো ধৰণৰ ৰিসেপশন পাৰ্টি দিব নোৱাৰে এইদৰে কাইলৈৰ পৰা অনিৰ্দিষ্ট কাললৈ অৰ্থাৎ যেতিয়ালৈকে দ্বিতীয়টো নিৰ্দেশ নাহে তেতিয়ালৈকে এই নতুন নীতি নিৰ্দেশনা ৰাজ্যত প্ৰযোজ্য হ'ব